Krupan Columbai Johar Namaskar, Kumukum guys, Punova Swagam Janarum Bokorisu, Adir video to Aruetia Hompuno, Hadi Kasimane Hadu, Aru Homo Hose, Etia, Sare Nota, Nota Tris, Aru Nota Tris or Asolotaki, Bondokolmo, Jabulo, Ulaisu at Hiloi, or Mane Abnaluko Kong, Oti Puloni, Prasine Dukot Hiloi, Didukot Hai Asolota Mur Coca Deutar, Hoy Mur Coca Deutar, Zikon Gaon Asil Hoy. So he Puloni Coca Deutar Gaonkonol, Jabulo Ulaisu. আৰু জুৱাৰ বিশেষ উদ্দেশ্যটো আছে আসলতে হপৰিয়ালে যাবলৈ ওলাইছো হপৰিয়াল বুলি কবল গলে আসলতে মোৰ লগত যাব মা আৰু মাৰ লগতে যাব আৰু আমাৰ জিজন দেউতাৰ ককায়েকৰ মানে আমাৰ আপাদেও যাব লগতে আৰু আসলতে কি সম্পূৰ্ণ বংশ পৰিয়াল বুলি কবল লাগিব তাৰ বিশেষ কাৰণটো হবিখেক বাৰু এতিয়া নকও লাহে লাহে আপোনালোকক ভিডিঅটোৰ আগলৈ গুটে হবিখেকখিনি আপোনালোকক জনাম যে আহক ভিডিঅটো আৰম্ভ কৰিছো আৰু এতিয়া যাও ককা দেউতাৰ হাৰ বিচাৰি ককা দেউতাৰ পুৰণি গাঁওখনলৈ বলক ভিডিওটো আৰম্ভ কৰো তো কৃষ্ণ কৃষ্ণ প্ৰভু উলাইছো আৰু দিনটো লৈ দেই অলপ পেট্ৰল ভৰাই লওঁ ৰে ভাই গাড়ীত পেট্ৰল একদম কম আছে শুনো কিমান টকা পেট্ৰল ভৰাম 500 হৈ যাব ন হৈ যাব বৰ বেছি দূৰ নহয় এবাউট 15 কিলোমিটাৰ 15 15 আপ ডাউন 30 কিলোমিটাৰ গাড়ী তেল আছে কিন্তু হলে অলপ ভৰাই লৈটো ভাল নেকি আৰু লগত ওলালে আমাৰ ধুনু বেটা ন আৰু আইতা ওলাইছে আইতা এতিয়া ঠাকুৰথানত অলপমান মিঠাই লৈ লৈছে যেতিয়া আমাৰ বংশ পৰিয়াল অলপ লেজাই তেতিয়াও আছে ইয়েস কলো গৈ আছে এতিয়া আপোনালোকক কৈ দিছো লেজাই কলা খোৱা লৈ দিয়া পইচা দিবি পাপা ভুলা গিয়া ঠিক আছে চলতে Oh, sorry, both jewelry come at a pahori as Lumoy. That Terica, Moitimo de 2 kilometer and drive Corilway. Silver seat belt Loguana, I have a seat belt Loguana. Don't know seat belt Logalua? Seat belt, seat belt. Essential because seat belt Loguato, huh? All yes, Logadis over. Mopahori go silu. What hat to? Okay, give it to me. Yes, sir. Yes, it took Pagolo. Okay, all set. Go, pari. Itia. No, no. Let's go. Ma, dono re sans pale potato chips na, chips na. Uncle. Uncle chips. So, hoy pori lo itia kompuno ya gari. Ei phalo le ase amar apadeo, aru mother ase amar ma, aru ei phale ase amar medhi. Ora medhi. Kene khobor? ভাল ভাল সো মেধি ডাঙৰিয়াকো বাটৰ পৰা মানে কি তুলি লোৱা হল আসলতে কি খবৰ দি ৰখা হৈছিল ৰেডি হৈ আছিল আমাৰ মেধি ডাঙৰিয়া সো এতিয়া ঘৰ পৰা উঠাই লৈ গৈ আছো লেজাই লৈ আৰু লেজাই বিষয় নিশ্চয় আপোনালোকক বৰ বিশেষটো কবলগিয়াটো বৰ বিশেষ একো নাই কোনো বৰ বিশেষ ঐতিহাসিক সম্পদ বা কিবা কিবি সাবলগিয়া বৰ বিশেষ ঠাই বুলিবলৈ একো নহয় কিন্তু হলেও তাৰ এটা মূল্য আছে বিশেষকৈ অন্ত আমাৰ অন্তৰত বুলি কব পাৰে ইয়েস আমাৰ অন্তৰত অলপমান কিবা এটা সেই ঠাইডোখৰ প্ৰতি এটা বিশেষ টান আছে কিবা এটা আকৰ্ষণ আছে গতিকে সেই আকৰ্ষণটোৰ কাৰণে আচলতে আজি গৈ আছো লেজাই লৈ আৰু বিশেষভাৱে আজি যাত্ৰাটোৱে খুব সম্ভৱ লেজাই লৈ এজে মানে কি ফেমিলি ক্লেইনৰ ক'বলৈ গ'লে ককা দেউতাৰ হাৰ বিচাৰি যোৱাৰ আজি যাত্ৰাটোৱে খুব সম্ভৱ লেজাই লৈ আমাৰ পৰিয়ালৰ সপৰিয়ালে মানে কি আনুষ্ঠানিক যাত্ৰা হ'ব পাৰে অন্তিম যাত্ৰা হ'ব পাৰে হয় আজিৰ দিনটোতে আৰু অন্তিম যাত্ৰা কাৰণ ইয়াৰ পিছত আৰু লেজাইত যিটো কামৰ কাৰণে আচলতে আমি এতিয়া গৈ আছোঁ লেজাইলৈ সেই কামটোৰ পাছত আচলতে লেজাইত আমাৰ চিন বুলিবলৈ আচলতে একো এটা নাথাকিবগৈ গতিকে বিশেষভাৱে এটা অলপ মানে কি বিশেষ দিন বুলিয়ে ক'ব লাগিব চ' বলক বাৰু বাকীখিনি সবিশেষ আপোনালোকক লেজাইৰ বিষয়ে বা আমাৰ সেই অতীতৰ কি সেই অধ্যায়টো আপোনালোকৰ সন্মুখত তুলি ধৰিম অলপ সময়ৰ পাছতে এতিয়া বৰ্তমান গাড়ী যিহেতু ড্ৰাইভ কৰি আছো গতিকে গাড়ী ড্ৰাইভত মন দিওঁ আৰু গৈ পাই লওঁ লেজাই তাৰপিছত আপোনালোকক জইন কৰি আছো এণ্ড দিছ ইজ দ্য নেশ্যনেল হাইৱে 37 এতিয়া বৰ্তমান ফ'ৰ লেন হাইৱে হ'ল কানেক্টিং টু গুৱাহাটী যোৰহাট এণ্ড গুৱাহাটী একচুৱেলি যোৰহাট হৈ গুৱাহাটী পাবগৈ পাৰি সেইটো ৰাস্তাৰে ডিব্ৰুগড়ৰ পৰা এতিয়া নেশ্যনেল হাইৱে 37 অল ৰাইট টু গাইজ এতিয়া এয়া পালোহি চেঁচা তিনিআলি
আৰু এই সেসা তিনিয়ালিৰ পৰা সোমাই গলে পাম গৈ লেজাই আৰু এটো হৈছে মানে কি এটা হুৰংগ ইণ্ডিয়ান ৰেলৱেজৰ নতুন জি বগীবিল প্ৰজেক্ট বগীবিল দলংৰ হৈ জি নতুন ৰাস্তাটো গোল ৰেলৱেজৰ সো হেই নতুন ৰেলপথটোৰ বাবে মানে কি লেজাই লৈ যোৱাৰ বাটৰ মাজতে পৰিল গটিকে মাজত এটা ৰেলৱেৰ এটো মানে এটা হুৰংগ হাজি দিলে ৰেলৱে আৰু এই হুৰংগটোৰ এয়া থাক এই ওপৰে দি ৰেল পাৰ হৈ যায় ডুৱেল লাইন আছে ডবল লাইনৰ ৰেল ট্ৰেক সো এইফালৰ পৰা ওলাই আকৌ পুনৰ সংযুক্ত হমগৈ মানে কি নতুন ৰাস্তাটোত মানে কি নতুন কি আৰু পুৰণি ৰাস্তাটোতে এতিয়া কিন্তু নতুনকৈ বনোৱা হৈছেগৈ ওকে তো পাই গ'লোহি এয়া লেজাই তিনিআলি আৰু এইফালৰ পৰা সোমাই যাব লাগিব আমাৰ লেজাই ককা দেউতাৰ সেই গাঁওখনলৈ গাঁওখনৰ নাম হৈছে চেচা নগাঁও কিন্তু বাট পথ চাওক ৰে ভাই আৰে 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 কিয় এই অৱস্থা আজিৰ দিনতো জানো এই অৱস্থা ৰাস্তাও মাই গড গাড়ী চলাওঁতে কিন্তু যথেষ্ট কষ্ট হৈছে কিন্তু উপায় নাই এয়া পাবৰ হৈছোহি আৰু বাপৰে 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 ৰাস্তা ৰে ভাই উফ মাই গড আজিৰ দিনতো নাই এটা শিলগুটি নপৰা ৰাস্তা ক'ৰবাত যদি দেখিছে বন্ধুসকল তেনেহ'লে এইটো ৰাস্তা ৰে ভাই পালোহি পালোহি চগাই দিয়া পাইছোহি আহি পালোহি এতিয়া বৰ্তমান লেদাই লেদাই মানে আমাৰ বংশৰে দেউতাৰ আচলতে এজন দদায়েক হয় দেউতাৰ খুৰাক আচলতে দেউতাৰ খুৰাকৰ ঘৰ পালোহি লেজাইত আৰু ইয়াৰ পৰাই আমি যাম অলপ আগলৈ ইয়াতে আচলতে গাড়ীখন থৈ লওঁ আৰু গাড়ী থৈ ইয়াৰ পৰাই আমি যাম অলপ আগলৈ যিডোখৰ আমাৰ আচলতে গন্তব্য স্থান চ' যদি ক'বলৈ গ'লে এতিয়া আমাৰ লেজাই বিদায় বুলি ক'ব লাগিব আৰু আমাৰ দৌতি দৌতি মানে আচলতে দেউতাৰ খুৰাক দৌতিয়ে এতিয়া মানে ক'বলৈ গ'লে লাষ্ট আমাৰ এনচেষ্টাৰ্ছ মানে পূৰ্বপুৰুষসকলৰ শেষ পিঢ়ি বুলি ক'ব লাগিব ইয়াত লেজাইত থকা হয়নে চ' লেজাই তেওঁলোকো এতিয়া আছে কিন্তু আমাৰ যিহেতু বহুত বছৰৰ আগতে কিমান বছৰ হ'ল আমাৰ সত্তৰ চনত ন চ' দেউতা ওলাই গৈছিলে ইয়াৰ পৰা সত্তৰ চনতেই মানে কি মাজে মাজে যিটো আমাৰ লিংক আচলতে কি যোগাযোগৰ এটা যোগসূত্ৰ এটা মানে কি ইয়াত এতিয়াও আছে চ' আপোনালোকক অলপ পাছতে দেখুৱামগৈ বস্তুটো আৰু মানে কি সেই যোগসূত্ৰটো আজি হেৰাবলৈ লৈছে নেকি হেৰাব আৰু বিদায় লেজাই বুলি ক'বলৈ সময় আহিলে আমাৰ চ' যাম আৰু অলপ পিছত তালৈ এতিয়া অলপ বহি লওঁ চ' এতিয়া আপোনালোকক মই লেজাইলৈ অহাৰ গোটেই কাহিনীটো আপোনালোকক কৈ দিছোঁ কাহিনীটো মানে কি আচলতে জানেনে 1970 চনতে দেউতা ইয়াৰ পৰা মানে এই গাঁওখনৰ পৰা লেজাই এখন চেচা নগাঁও এই গাঁওখনৰ নাম চ' ইয়াৰ পৰা মানে কি 70 চনতে দেউতা ওলাই গৈছিলে আৰু তাৰ আগতে ইয়াত এখন সুন্দৰ ঘৰ বাৰীৰে সৈতে আমাৰ ককাৰ এখন সুন্দৰ সংসাৰ আছিলে ককা আৰু আইতাৰ আৰু সেই সংসাৰখন আচলতে কি চলি আছিলে কিন্তু শেষত যেতিয়া দেউতাও ইয়াৰ পৰা ওলাই গ'ল আৰু আমাৰ নিচাদেউ দেউতাৰ ককায়েকো যেতিয়া ইয়াৰ পৰা ওলাই গৈ ডিব্ৰুগড়ত বসতি আৰম্ভ কৰিলে আমিও তেনেকৈ ডিব্ৰুগড়তে বসতি আৰম্ভ কৰিলোঁ গতিকে মানে কি সেই সময়ৰ পাছৰ পৰা আমাৰ ইয়াত যোগসূত্ৰ বুলি ক'বলৈ গ'লে আচলতে ইয়াত যিমান মাটি বাৰী আছিলে আমাৰ সম্পত্তি আছিলে গোটেই সম্পত্তিখিনি মানে কি দেউতাই তেওঁৰ খুৰাকহঁতক দি দিলে গতিকে খুৰাকহঁতে এতিয়া সেই গোটেই মানে কি মাটি সম্পত্তিখিনি তেওঁলোকে খেতি বাৰী কৰি খায় আৰু বন্ধুসকল মানে কি তাৰ পাছত যেতিয়া আমাৰ ককা দেউতা ঢুকাইছিলে ডিব্ৰুগড়তে আমাৰ ঘৰত ঢুকাইছিলে ককা দেউতা আজিৰ পৰা প্ৰায় 12 বছৰৰ আগতে চ' যিহেতু আমাৰ আইতা আগতেই ঢুকাইছিলে গতিকে আইতাৰ সমাধি মানে কি আইতাক খৰি দিয়া হৈছিলে ইয়াতে দিয়া হৈছিলে তেওঁ আগতে যিহেতু ঢুকাইছিলে গতিকে ককা দেউতা যেতিয়া আকৌ আমাৰ ঘৰত ঢুকালে গতিকে আইতাৰ কাষলৈ মানে কি আমাৰ ককা দেউতাকো আনি আমি এইখন গাঁৱতে আমি তেওঁৰ মানে কি অন্তিম সৎকাৰ কৰিব লগা হৈছিলে কৰিছিলোঁ আৰু তেতিয়া কিন্তু এতিয়া বৰ্তমান মানে কি এটা বিশেষ পৰিস্থিতি আহি পৰিলে সেই পৰিস্থিতিটোৰ কাৰণে আচলতে আজি আমি ইয়ালৈ আহিছোঁ সপৰিয়ালে আৰু গৈ আছোঁ এতিয়া তালৈ মানে আমাৰ পুৰণা ককা দেউতাৰ ঘাইঘৰৰ ভেটিটোলৈ আৰু আপোনালোকক দেখাম সম্পূৰ্ণ গোটেই মানে ডিটেইলখিনি কথাখিনি আপোনালোকক ক'ম আৰু বেকগ্ৰাউণ্ডত নিশ্চয় দেখিছে বেকগ্ৰাউণ্ডত চাওক ভাই বেকগ্ৰাউণ্ডত এইসমূহ হৈছে এইবোৰ যিমানসমূহ দেখিছে এইবোৰ বেতৰ গছ বেত আৰু বেত মানে কি ইয়াত গোটেই অঞ্চলটোত এভেইলেবল বিশেষকৈ এইখন চেঁচা নদী যিখন আপোনালোকক আগৰ এটা ভিডিঅ'ত মই আপোনালোকক কৈছিলোঁ চেঁচা নদী যিখন দেখুৱাইছিলোঁ আমাৰ ঠাকুৰ থানৰ ওচৰত সেইখন চেঁচা নদীৰে এইখন এইটো অঞ্চল এইটো মোহনা অঞ্চল আচলতে প্ৰায় 30 কিলোমিটাৰ দূৰত তলিলৈ এইখন চেঁচা নদীৰ পাৰৰ এইটো অঞ্চল আৰু ইয়াত বেতৰ মানে কি বাঁহ বেতৰ কোনো অভাৱ নাই কাঠৰ অভাৱ নাছিল এতিয়াও আপোনালোকে নিশ্চয় দেখিছে বেতৰ গছ চাওক কি সুন্দৰ সুন্দৰ বেতৰ বেতনি
So guys, মানে কি কিন্তু অতি প্রাচীন এখন গাঁও ককাদেউতার গাঁও গটিকে ককাদেউতার গাঁওখনো মাঝে মাঝে আমি ফুরিবলে আহি আছিল আৰু এতিয়া বৰ্তমান আৰু হেহতিয়া ভাবে মানে কি আপোনালোকক লেটেষ্টলি এটো নিউজ দিউজ যে আমি ইয়াল আৰু ভৱিষ্যতলৈ অহাৰ হয়তো কোনো মানে কি একো মানে আসলে বাত নাথাকিব এটা বিশেষ কাৰণৰ কাৰণে কাৰণটো বাৰু অলপ পাছত আপোনালোকক কৈ আছো ঠাই দুখৰ আগতে পাই লওঁগৈ আমাৰ ককাদেউতার পুৰণা ভেটিটো পাই লওঁগৈ বলক তো আগে আগে এয়া আমাৰ মেধি ডাঙৰীয়া আৰু দটি ৰাস্তা চাওক গাইজ আজি 2022 চন চ' 22 চনৰ এতিয়া ফেব্ৰুৱাৰী মাহ চলি আছে আৰু এই আজিৰ দিনটোত ইয়াৰ এই গাঁওখনৰ বাট পথসমূহ চাওক কি এটা অৱস্থা আচলতে বন্ধুসকল মোৰ আটাইতকৈ প্ৰিয় এজন ব্যক্তি কোন জানেনে মোৰ দেউতা আৰু মোৰ দেউতা মোৰ কি কাৰণে প্ৰিয় আটাইতকৈ প্ৰিয় কি কাৰণে জানেনে আচল কাৰণটো হৈছে দেউতাই যে আমাক এইখন গাঁৱৰ পৰা মই গাঁওখন বেয়া বুলি কোৱা নাই কিন্তু বন্ধুসকল আমাক এইখন গাঁৱৰ পৰা যে উলিয়াই নি ডিব্ৰুগড় টাউনত বসতি দিলেগৈ চ' দেউতাক সেইকাৰণে মোৰ আটাইতকৈ প্ৰিয় ব্যক্তি হিচাপে মই অন্তৰত অভিষিক্ত কৰিছোঁ বন্ধুসকল চ' গাইজ আহি গ'লোঁ আমাৰ মূল গন্তব্য স্থানলৈ এয়া চাওক বেকগ্ৰাউণ্ডত এই যে দুটা মৰিশালি দেখিছে আচলতে এই মৰিশালি বা মৈদাম দুটা আচলতে মোৰ ককা দেউতা আৰু মোৰ আইতাৰ গতিকে মানে কিয় ইয়ালৈ আহিলোঁ আৰু আপোনালোকক যে ভিডিঅ'টো প্ৰথমে যে আপোনালোকক কৈছিলোঁ মই যে মোৰ আমাৰ যিটো এটা আকৰ্ষণ আছে একো নাই আচলতে চাবলগীয়া বৰ বিশেষটো একো নাই নিশ্চয় বেকগ্ৰাউণ্ডত দেখিছে এফালে আমাৰ চেঁচা নদীখন আৰু এফালে এখন বিশাল পথাৰ তাৰ বাহিৰে ইয়াত চাবলগীয়া বৰ বিশেষ একো নাই কিন্তু মূল আকৰ্ষণৰ কেন্দ্ৰবিন্দুটো আমাৰ পৰিয়ালৰ মাজত আচলতে আছিলে এই মৈদাম দুটা হয় আমাৰ ককাদেউতাৰ মানে কি এতিয়া আজি একচুৱেলি আমি ককাদেউতাৰ হাড় বিচাৰি আহিছোঁ বুলিয়েই ক'ব লাগিব আৰু যিমানখিনি পাৰোঁ আচলতে ইয়াৰ পৰা মানে এই ফলক দুখন আৰু অলপমান তলৰ পৰা খান্দি যদি মানে কি মৈদামৰে অলপ মাটি আমি ডিব্ৰুগড়লৈ আমাৰ ঘৰলৈ আমাৰ নিশ্চয় আপোনালোকক মই আগৰ ভিডিঅ' দেখাইছোঁ মোৰ দেউতাৰ যিটো মৰিশালি আছে দেউতাৰ যিটো মৈদাম আছে দেউতাৰ মৈদামৰ কাষতে ককাদেউতা আৰু আইতাৰো মৈদাম দুটা পুনৰ নতুনকৈ আমাৰ নিজৰ মাটিত আকৌ পুনৰ সজামগৈ বুলি ভাবিছোঁ আৰু বন্ধুসকল নিজৰ মাটি মানে কি এইডোখৰ আচলতে কাৰো লোকৰ মাটি নাছিল এইডোখৰো আমাৰ নিজৰেই মাটি আছিল কিন্তু যিহেতু এতিয়া নতুনকৈ এটা ৰাস্তা বনিবলৈ লৈছে এই ৰাস্তাটো আচলতে গাইজ বহুত পুৰণি ৰাস্তা একচুৱেলি ককাদেউতাৰ দিনৰ পৰাই যিটো আপোনালোকে আহোঁতেও গাড়ীত নিশ্চয় দেখিছে যে ৰাস্তাটোৰ কণ্ডিশ্যন দেখিছে এই অৱস্থাটোত মানে কি তেতিয়াৰ দিনৰ পৰাই এইটো ৰাস্তা এই অৱস্থাতে আছিলে এই বেকগ্ৰাউণ্ডৰ এই ৰাস্তাটো কিন্তু নতুনকৈ যিহেতু বনিবলৈ লৈছে ভাৰত চৰকাৰে বা অসম চৰকাৰে যিহেতু অলপমান আৰু চকু মেলি চাইছে এই অঞ্চলটোৰ ৰাইজৰ প্ৰতি অতি কষ্টত এই অঞ্চলটোৰ ৰাইজে মানে কি এটা সময়ৰ পৰা দিন পাৰ কৰিছে আজি স্বাধীনতাৰ আজি 70 বছৰৰ পাছতো এই ৰাস্তাটো চাওক আজিলৈকে এটা কেঁচা ৰাস্তা হৈ থাকিল কিন্তু যিহক বাৰু দেৰাই দুৰুস্তাই দেৰিকৈ হ'লেও কামখিনি আৰম্ভ হৈছে আৰু এই ঠাইটো মানে কি অকণমান উন্নয়নৰ মানে কি অলপমান দেখিবলৈ পোৱা গৈছে উন্নয়নৰ অলপ বাট কিন্তু হ'লে কি হ'ব যিহেতু আমাৰ এই মৈদামকেইটাৰ কাৰণে আচলতে আমাৰ ইয়াত একঠা মাটি আমাৰ দেউতাই আচলতে থৈ দিছিলে থৈ দিয়া হৈছিলে পৰিয়ালৰ নামত কিন্তু এতিয়া বৰ্তমান যিহেতু এই ৰাস্তাটোৰ কাৰণে বৰ্তমান গোটেই মৈদামটোৱে আচলতে ভাঙিবলগীয়া হ'ব মানে গৈছেগৈ বুলি ক'ব লাগিব আমাৰ আচলতে ইয়াত মাটি বুলিবলৈ এডোখৰো আমাৰ আৰু শেষ নাথাকিবগৈ গতিকে বন্ধুসকল নিশ্চয় বুজিছে কিয় ইয়ালৈ আহিছোঁ আৰু পুৰণি দিনৰ মানে কি ঘাই শিপাডাল আচলতে আজি উঘালি পেলোৱা জাতৰ উঘালি লোৱা জাতৰে হৈছে আৰু মূল ঘাই পাডাল যেতিয়া আচলতে যিকোনো এজোপা গছৰ ঘাই পাডাল উঘালিবলৈ লোৱা যায় তেতিয়া আচলতে অন্তৰত আচলতে অলপ অন্তৰত কষ্ট পোৱা যায় আৰু গতিকে বন্ধুসকল নিশ্চয় বুজিছে মোৰ কথাষাৰৰ অৰ্থটো আজি মানে কিয় আহিছোঁ লেজাইলৈ আৰু লেজাইৰ লগত যে অন্তিম যে যাত্ৰা হ'ব বুলি আপোনালোকক আহোঁতে গাড়ীত মই কৈছিলোঁ হয়তো লেজাইলৈ আমাৰ আনুষ্ঠানিকভাৱে পৰিয়ালৰ অন্তিম যাত্ৰা এইটোৱেই হ'ব কাৰণ ইয়াৰ পাছত আৰু মানে কি চাবলৈ বা আহিবলৈ কিবা মানে এইটো অঞ্চললৈ আহিবলৈ বিশেষ আমাৰ কোনো প্ৰয়োজন বুলিয়ে নহয় আচলতে কোনো যোগসূত্ৰ আচলতে নাথাকিবগৈ যোগসূত্ৰটোতো মূল আৰু যোগসূত্ৰ নাথাকিলে আচলতে বন্ধুসকল ক'লৈকো নতুন ঠাইলৈতো যাব পাৰি নতুন ঠাই চাবলৈ বুলি কিন্তু পুৰণি এডোখৰ চিনাকি ঠাইলৈ যেতিয়া যোগসূত্ৰ নাথাকে তেনেহ'লে যোগসূত্ৰ নাথাকিলে সেইডোখৰ ঠাইলৈ অহাটো লাহে লাহে কম হৈ যায় এটা সময়ত হয়তো যোগসূত্ৰই নিশ্চিহ্ন হৈ পৰে গতিকে বন্ধুসকল নিশ্চয় বুজিছে আজি এই ভিডিঅ'টো মোক কৰাৰ উদ্দেশ্য আৰু আপোনালোককো দেখালোঁ আৰু অলপমান কেইটামান চিনেমেটিক ফুটেজ চাওক এই গোটেই অঞ্চলটোৰ
সো গাইজ বলক এতিয়া আপোনালোকক দেখাও মোৰ ককা দেউতাৰ যিটো বৰঘৰৰ ভেটি আছিল আচলতে কি ভেটিটো এতিয়াও আছে আৰু আপোনালোকক বাৰু দেখাইছোঁ আৰু এই যে চাওক এই তাল এজোপা এজোপা তাল গছ চাওক এইজোপা এজোপা তাল গছ এইজোপা যেতিয়া আচলতে আমাৰ মা যেতিয়া নতুনকৈ বিয়া হৈ প্ৰথম এই গাঁৱলৈ আহিছিলে দেউতাৰ লগত সো গাইজ এই তালজোপা বোলে মায়ে লগাইছিল হয় মোৰ মায়ে লগোৱা তাল গছজোপা কিন্তু উপায় নাই এতিয়া ৰাস্তা যিহেতু বনিব ৰাস্তা বনাৰ লগে লগে এই তাল গছজোপাও আচলতে কি যাবগৈ আৰু আপোনালোকক দেখাইছোঁ ৰ'ব আৰু এটা কথা এই তাল গছজোপাৰ তলতে আমাৰ ককাদেউতাই এটা সময়ত মানে কি গৰু বান্ধিছিলে আৰু ময়ো ইয়াত মানে কি পিছত যেতিয়া আহিছিলোঁ তেতিয়া ইয়াৰ তলতে অলপ সময় মানে কি খেলিছিলোঁ সদায় কি কৰিব আৰু এইবোৰে স্মৃতি স্মৃতি আৰু আপোনালোকক দেখাইছোঁ এইটো চাওক এই যে অকণমান ওখ ঘাঁহৰ দৰে দেখিছে এই যে গৰু চৰি আছে এইডোখৰে হৈছে মোৰ ককাদেউতাৰ পুৰণা ভেটিটো বলক এবাৰ ককাদেউতাৰ ভিঠাত উঠি চাওঁ বহুদিনৰ পাছত আচলতে আহিছোঁ যদিও ইয়ালৈ বন্ধুসকল আপোনালোককো ভিডিঅ' এটা দেখাই দিছোঁ এইটো মোৰ ককা ঘৰৰ ককাদেউতাৰ ঘৰৰ ঘাইঘৰৰ ভেটিটো ৱা ভাই আৰু বন্ধুসকল সৌ যে দেখিছে সৌ কলমৌখিনি সেই জংঘলৰ কলমৌটো আচলতে এটা পুখুৰী হয় নিশ্চয় আপোনালোকে জানে যে আগৰ দিনৰ গাঁওসমূহত টিউবৱেলৰ ব্যৱস্থা নাছিল আৰু পুখুৰীৰ পানীয়ে খোৱা হৈছিল আৰু যিহেতু কাষতে নদীখন আছে এইফাললৈ কাষতে নদীখন আছে গতিকে পানীৰ বৰ এটা অসুবিধা নহৈছিল কিন্তু হ'লেও ঘৰৰ কাষতে পানী লাগে গতিকে পানীৰ কাৰণে এইটো এটা পুখুৰী খান্দি লোৱা হৈছিল যিটো এতিয়া বৰ্তমান পৰিত্যক্ত আৰু চাওক যথেষ্ট কলমৌ বনেৰে আৱৰি ধৰিছে তো গাইজ বৰ্তমান এতিয়া নিয়ম নীতিৰ কাম আৰম্ভ হৈছে আৰু নিয়ম নীতিমতে মানে ধূপ ধূনা জ্বলাই এজন মেধিৰ জৰিয়তে গোটেই কামখিনি কৰিছোঁ আৰু অলপ পাছতে মানে কি ইয়াৰ পৰা মানে মৈদাম দুটাৰ পৰা ফলক দুখন ভাঙি আমি ঘৰলৈ লৈ যাম আৰু বাকীখিনি আৰু পৰিত্যক্তকৈ এৰি থৈ যাব লাগিব বাকীখিনি চৰকাৰী মানুহে নিজেই ভঙা চিঙা কৰিবহি কেনেকুৱা লাগিলে লেজাইলৈ আহি আজি ককাদেউক আমি ইয়াৰ পৰা লৈ যাম হয় নে হে তোকনো কেনেকৈ আলৈ আথানিকৈ পেলাই থ পিতাই বল পিতাই আজিৰ পৰা আৰু তোৰ নিজৰ ভেটিৰ পৰা তোক লৈ যাবলৈ ওলাইছোঁ পিতাই বল পিতাই ককা আৰু আইতাৰ সমাধিস্থলৰ নামফলক কেইখন এৰুৱাই ল'লোঁ আৰু মানে কি এতিয়া যাওঁ ঘৰলৈ এইকেইখনকে লৈ যাওঁ আচলতে কি বন্ধুসকল এইকেইখন লৈ গৈ এতিয়া গৈ পুনৰ নিশ্চয় আপোনালোকে দেখিছে মোৰ বাৰীৰ মোৰ দেউতাৰ যিটো সমাধি দেউতাৰ সমাধিস্থলৰ কাষতেই ককা আৰু আইতাকো নতুনকৈ সংস্থাপন দিম বুলি ভাবিয়েই এই কামখিনি আজি কৰিলোঁ আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰিব ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব আৰু বন্ধুসকল ইউটিউবৰ বাহিৰেও যদি আপোনালোকে ফেচবুক আৰু ইনষ্টাগ্ৰামৰ জৰিয়তেও যদি মোৰ লগত সংযুক্ত হ'ব বিচাৰে তেনেহ'লে আপোনালোকে মই চাওক স্ক্ৰীণৰ তলত মই লিংক দি দিছোঁ আৰু ডিছক্ৰিপশ্যনতো লিংক দিয়া থাকিব আৰু বন্ধুসকল আপোনালোকে ফেচবুক আৰু ইনষ্টাগ্ৰামলৈ গৈ মোক লাইক আৰু ফ'ল' কৰিব পাৰিব চ' আজিলৈ জয় হিন্দ জয় আই অসম পুনৰ লগ পাম আকৌ নেক্সট ভিডিঅ'ত কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰিব আপোনালোকৰ কমেণ্টবোৰৰ বাবে মই সদায় আশাবাদী চ' আজিলৈ বাই বাই আৰু সৰ্বশেষত কওঁ বন্ধুসকল সৰ্বশেষলৈ কওঁ বিদায় লেজাই কাৰণ আজিৰ পৰা আৰু লেজাইলৈ বিশেষকৈ আহিবলগীয়া আমাৰ কোনো যোগ উত্তৰ আৰু নাথাকিল চ' বন্ধুসকল অন্তৰত মানে কি হিল থৈ হ'লেও আচলতে কি বিৰাট বেয়া লাগিছে আচলতে ক'বলৈ কিন্তু যেতিয়া এনচেষ্টাৰ্ছৰ পূৰ্বৰ পুৰুষৰ
যেতিয়া মানে কি গুড়ি ঘাই শিপাডাল আমি যেতিয়া উঘালি পেলাওঁ তেতিয়া নিশ্চয় অলপ অন্তৰত কষ্ট পোৱা যায়। কিন্তু বন্ধুসকল উপায় নাই, গতিকে উপায়হীন ভাৱেই আমি এই কামখিনি কৰিবলগীয়া হ'ল। আৰু নকওঁ, আৰু বৰ বেছি নকওঁ, ইমানতে শেষ কৰিছোঁ। মনটো খুব এটা ভাল নহয়। দিয়ক বাৰু, লেদাইৰ পৰা আজি বিদায় লৈছোঁ। যো বাই বাই লেদাই, আৰু ককা দেউতাৰ এই পুৰণা পৈতৃক ভেটি পৈতৃক ভিঠাৰ পৰা আজি বাই বাই আপোনালোকলৈও জনাইছোঁ। বাই বাই। তোক পাহৰিব নোৱাৰোঁ লেদাই, পাহৰোঁ বুলিও তোক মই পাহৰিব নোৱাৰোঁ। তই সদায় জীয়াই থাকিবি লেজাই মোৰ বুকুৰ একোণত, তই সদায় জীয়াই থাকিবি লেজাই মোৰ হিয়াৰ নিজানত, তই সদায় জীয়াই থাকিবি লেজাই। বিদায় লেজাই, বিদায়। আজিলৈ জনাইছোঁ তোক শেষ বিদায়, আমৃত্যু তই থাকিবি মোৰ বুকুৰ একোণত লেজাই। সো গাইজ, আল শুক্রান জিন্দগী।